তো বর্তমান দেখুন মহারাজা কৃষ্ণচন্দ্র গজপতি মেডিকা কলেজ হসপিটাল তরফ নোটিফিকেসনটি আসছে

থাকে তো চালু প্রথমে কথা আমি ল্যাবোরেটো টেকনি পদবী আপনার টোটাল পোস্ট ভেকেন্সি রয়েছে তো দেখুন এখন টোটাল পোস্ট ভেকান্ রয়েছে পাঁচটি রয়েছে ল্যাবোরেটো টেকনি তো এখন যদি সব আপনার আবেদন করা এখন কেউ মানে আবেদন করে পে তো দেখুন আমার ওষার সমস্ত জেলার পিলা আবেদন করে পেবে ও চাইলে এখন উভয় পুরুষ ও মহিলা আবেদন করে পেবে তো তাপরে কথা মা যে আপনার জব লোকশন বা জব পোষ্টিং জব লোকেশ বিষয়ে যদি আপোনাৰ আবেদন কৰি পাৰিব এপ্লাই ইণ্টাৰভিউ

তাৰপৰা কথা মাজ এই আপোনাৰ এজ লিমিট বা বয়স সীমা কেতিয়া হৈ থকা দৰকাৰ দেখন্ত এই আপোনাৰ মিনিমম একৈশ বৰ্ষ মেক্সিমমাম পঁয়ঠি বৰষ হৈছিল বুলি আপোনাৰ ইবেদন কৰি পাৰিব যদি সেই আপোনাৰ একৈশ ৰু কম কি পঁয়ি ৰ অধিকা হৈছিল বুলি আপুনি ইবেদন কৰি পাৰিব নাই তাৰ আপোনালোকৰ এজ লিমিট বিষয়ে তাৰপৰা কথা মাছ আপোনালোকৰ শিক্ষাগত যোগ্যত বা ক্ৱলফিকেশ্যন কেতিয়া ৰহা দৰকাৰ দেখন্ত এই আপোনালোকৰ ক্ৱলফিকেশ্যন বা শিক্ষাগত যোগ্যত আপোনাৰ য' প্লছ টু ছাইন্স সৈতে আপোনালোকৰ ডি এম এল টি কোৰ্চ কৰি অৰ্থাৎ আপোনাৰ ডিপ্ল'মা ইন মেডিকাল লেবৰেটৰী টেকনি কোৰ্চ কৰিলে আপোনাৰ ইবেদন কৰি পাৰিব এই আপোনালোকৰ ক্ৱালিফিকেচন বা শিক্ষাগত যোগ্যতা বিষয়ে তাৰপৰা কথা মই যে এই আপোনাৰ চিলেকচন প্ৰ দেখোন এই প্ৰেছি আপোনালোকৰ ৱালক ইন ইণ্টৰভ্যু ৰ তো আপে ই কেৱল চাক্ষাৎকাৰে হি আপোনাৰ এতিয়া চিলেকশ্যন কৰা এই আপোনাৰ চিলেকচন প্ৰ'চেছ বিষয়ে যদি চ আপোনাৰ অধিকা কিছু জানিব অফিচিয়েবছাইট মোৰ ডিপক্ৰিপচন দি আপোনাৰ সেই অফিচিয় ৱেবছাইট কু যি আপোনাৰ অধিকা কিছু জাতিপাৰিব আপোনাৰ চেকবি